हेलो वेलकम टू माय चैनल स्वीटी नंदन जर्नी। आज बहुत दिन पिछत मैं वीडियो लैकने आँ इन अ डिफरेंट टॉपिक। टॉपिक टू हल बेबी अपने जितिया गम पाए अपनी कन्सीव करिसे एंड यू आर स्टार्ट विथ बिकमिंग अ मॉम, तो अपने की लगे कने के की स्टेप्स लब लगे हे गुटे जर्नी तो अपने के ड्यूरेशन तो काटिबो हे कम्प्लीट स्टेप बाय स्टेप मैं ये पॉइंट्स पाँचा पॉइंट्स मैं इतने शेयर करूँ पाँचा पॉइंट्स कम्प्लीटलि डिस्क्राइब करो वीडियो टिल एंड लैके सबो इतने मैं कईटमान टिपो दूँ टिपकटाओ फलो चेस्टा करीडियो स्टार्ट करूँ। एंड यूटा बहुत इमोशनल मानने इमोशनलो कब पारे लगते बहुत हाइपर टेंशनो हो जाए मानुर और मानने रेस्पन्सिबिलिटीज जीखी आता मानने बहुत भय सो हेटुर कारणे आमी सबे स्टेप टू लबले किसुमान अनफर्चुनेट हो जाए किसुमाने प्लान करी किने करे। सो हेटुर कारणे जिबिलाके प्लान करी किने करे आई थिंक फॉर देम अल्सो इट गना हेल्प आरो जुने धरक प्लान करा नाय तितियाव होय गोल तितियाव हिहतर कारणेओ ए भिडियोटो बहुते बहुत हेल्प करिबो। आई एम गोइंग टू बी अ मदर, आई एम गोइंग टू बी अ फादर, एटु जिते आपनालके गम पाय जाय इट इज सो एक्साइटिंग। Initially bhayu lage but it is really so exciting every moment apnalake yate mane you have to live actually। So sobotke prathom point tu moi jitu kom hetu hol tension। I understand it was a big responsibility hoy mor khetro tu hoisile amiyo bahut bahut tension khaisilu but honestly koisu etu bahut happy moment etao hoy once you get a baby every day is a new day for you titia and hetu karone manhe bahut tension kore initially first trimester second trimester to bahut beshi tension hoi jay so I always suggest prathom tu je apnaloke tension no टेंशन करिले किंतु माने कि होय बेबी टूर बहुत एफेक्ट करे बिकॉज व्हेन यू आर इन फर्स्ट ट्राइमेस्टर जस्ट बेबी टूर हार्ट टू फॉर्म हुआ स्टार्ट करे। सो हे टाइमते माने कि होय अपनी बेसी जदि स्ट्रेस लय आसे हे स्ट्रेस टू गई किने बेबी हे हार्टर जेतु डेवलपमेंट होय थाके हेतुत एफेक्ट करे। सो इट्स very important je apnalake mane e tension free hoi thakok ji hobo dekha jabo and apnalake jitu norm hoy jitu society norm hoy hetu koise you are not doing it something different so hetu bhabi kine jodi apnalake kore titia hole I think this tension will go away। सेकेंड पॉइंट टू होल मोर हार्मोनल इनबैलेंस जितिया अपना अपना लोगर कन्सीव करिबो फर्स्ट ट्राइमेस्टर टू व्हेन यू आर इन लाइक आई थिंक फर्स्ट मंथ कंप्लीट हो जाए फर्स्ट थ्री मंथ्स कंप्लीट हो जाए तारे पिछत एक्चुअली अपना बॉडी टूट माने कि होय सो मच माने इनबैलेंस कारण बॉडीटे बेबीटे अपना बॉडी पर बहुत न्यूट्रिशन टानी आसे और अपना बॉडीटे माने एटा डिफरेंट ऑर्गेन्स बिलाके डिफरेंट रिएक्शन करिबो धरे फॉर दैट रीजन आपुनी बहुत टायर्ड फील करिबो आपुनार भरी फुलिबो आपुनार मेंटली बहुत माने डिप्रेशन लागी थाके खंग उठी थाके इरिटेशन लागी थाके सो ऑल दोज थिंग्स हैपन। सो हेतु कारणे आपनालके भय नकबे दोज आर जस्ट फ्यू मान्थस और मैंने हेतु फ्यू मान्थसर कारण है सो टेल योर पार्टनर जे हेखिनि टाइम आपनक जेन बियर करे आई नो इट इज डिफिकल्ट हे टाइम टू बट इट गना बी ओके आफ्टर सम डेज। तार पिछत होल हेल्दी फूड। हेल्दी फूड बहुत इम्पर्टेन्ट रोल प्ले करे डे वानर पोरा फर्स्ट एंड सेकेंड ट्राइमेस्टर एकदम लिमिटेड फूड खाब लगे बेसी टू माच खाले जे बेबी वेट बाढ़ हेतु एकेबारे नहय बेबी वेट एटा सर्टेन स्टेजते बाढ़ स्टार्ट करे सो हेतु कारणे जिमान पारे एटा नॉर्मल डायट एंड हेल्दी डायट एटा मेन्टेन करिब लगे सो which is like apunaloke vitamins jot beshi thake protein jot beshi thake sobotke important calcium
বডি টুত মানে এজ আ লেডির বডি টুত এটা এজর পিছত ক্যালসিয়াম ডেফিসিয়েন্সি হয়। সো সেইটোর কারণে ওয়াই ইট ইজ হ্যাপেন বিকজ যেটা বেবি বার্থ করে মাকেজনীয়ে যেটা বেবি বার্থ করে বডিটুত এজনী লেডির বডিটুত যিমানখিনি ক্যালসিয়াম থাকে সেইটো বেবিটোয়ে টানে। সো দ্যাটস ওয়াই ক্যালসিয়াম ইজ ভেরি ইম্পর্টেন্ট। সো বডিটুত ভাইটামিনসত যদি আপনাদের ক্যালসিয়াম সোর্স থাকা বস্তু খায় উইচ ইজ রিয়েলি গোনা হেল্প আ লট। আর ডক্টরেটো ডেফিনেটলি আপনার প্রোটিনস দিয়ে, দেন সাপ্লিমেন্টস দিয়ে, মানে ভাল ভাল সাপ্লিমেন্টস দিয়ে, মেডিসিনস দিয়ে ইনফ্যাক্ট। সো সেইবোরও কন্টিনিউ রাখব লাগে। আর হেলদি ডায়েট ফার্স্ট দুটা সেমিস্টারত খাব, দেন দ্য থার্ড ট্রাইমিস্টার আপনাদের একদম মানে ইউ ইট এভরিথিং, মানে যেটি বেবি মানে যান খাব পারে সিমান খাব, সো দ্যাট যি খাব সেইটো তেতিয়াহে বেবির বডিটুত লাগিব, তেতিয়াহে বেবির ওয়েটটু গেইন হব। সদায় লাস্ট ট্রাইমিস্টারতে বেবির ওয়েট গেইন হয়, ফার্স্ট টু ট্রাইমিস্টারত বেবির ডেভেলপমেন্টে হয়ে থাকে। সো দের ইজ নো বেবি ওয়েট গোনা বি ডেভেলপ সেই টাইমট। নম্বর ফিফথ পয়েন্টটি হল এক্সারসাইজ। এক্সারসাইজ যদি আপনাদের নকরে ডে ওয়ানের পর, মেডিটেশন ইজ ভেরি মাচ হেল্পফুল বডির যে হরমোনাল ইমব্যালেন্স মই কলো আগতে, সেই হরমোনাল ইমব্যালেন্সটোয়ে একচুয়ালি কি করব আপনার মেডিটেশন করলে সেই নাইকিয়া করব। ইউ গেট আ মেন্টাল পিস অন ইয়োর মাইন্ড, সো সেইটে বহুত হেল্প করে। লগতে আপনাদের এক্সারসাইজ করব, কোনোবা একদম জানা মানুষের পর মই সাজেস্ট করিম যে যোগা করক। যোগা ইজ আ বেস্ট ওয়ে অফ মানে ডিউরিং ইয়োর প্রেগনেন্সি বেস্ট ওয়ে অফ ডুইং এক্সারসাইজ, মানে যোগা করক আপনার নোয়িং স্টেপসবুর যিবুর মানে আপনি এনেকুৱা এটা ইনস্ট্রাক্টরের তাত যাওক যোনে জানে, দে আর হাইলি সার্টিফাইড ডিউরিং আপনার এই প্রেগনেন্সি টাইমত মানে শিকাব পড়াটো। সো তেনেকুৱা টিচারের ওসর যাওক, আর আপনি জাস্ট বেশি নহয় 15 মিনিটস বা 20 মিনিটসও যদি আপনাদের করে দ্যাট ইজ মোর দেন ইনাফ। অ্যান্ড অনেস্টলি কইসো ইট হেল্পস আ লট। ওয়াকিং করক, ইভিনিং ওয়াকিং ইজ আ ভেরি গুড। ওয়াকিংটো আপনাদের গোটেই ট্রাইমিস্টারে করব লাগে, ফার্স্ট সেকেন্ড থার্ড ট্রাইমিস্টার টিল ইয়োর লাস্ট ডেট ইউ শুড ওয়াক। ওয়াকিং ইজ দ্য বেস্ট এক্সারসাইজ আই মাস্ট সে। ফিফথ পয়েন্টটো হল প্রেগনেন্সি, যদি আর্লি প্রেগনেন্সি সিমটমসটো আপনাদের কেনেকে পাব বা কি করব লাগে। কি হয় যেটা আমি কনসিভ করো যদি থার্ড ট্রাইমিস্টার পাও, তেতিয়া মানে কি হয় বহুত বেশি বডিটুত মানে বিকজ বেবি ওয়েটও থাকে আর এজ এ মাদার আপনারও নিজের ওয়েট থাকে, সো সেইটোর কারণে কি হয় স্লিপলেস নাইটস হয়, সেইটোয়ে বিরাট ইরিটেট করে। যেটা আপনার টোপনিটো প্রপার নহব তেতিয়া কি হয় বিরাট ইরিটেটেড ফিল হয়। সো সেইটোর কারণে স্লিপলেস নাইটর কারণে কি হয় বহুত বেশি মানে টেনশন হয়ে যায়, বা কেতিয়াবা কি হয় আপনার প্রেগনেন্সিটো মানে যে ডেলিভারি টাইম হয় সেই টাইমটো বেশি আগুয়াই আহি যায়। অ্যান্ড যদি আপনাদের আগেইন টেনশন যদি কন্টিনিউস লয়ে আছে তেতিয়া হলেও কি হয় ডেলিভারি টাইমিংটো আগুয়াই যায়গে। সো সেইটোর কারণে আপনাদের সেই বস্তুটো কেনেকে ম্যানেজ করব সেইটো একদম যেটো ডক্টরে আপনাদের প্রেসক্রাইব করে ইন আ নর্মাল ম্যানর, ইন আ নর্মাল স্মুথ ম্যানার, সেইটো হিসাবতে আপনাদের যদি চলি গই থাকে সেই টাইম সাইকেলটো যেটো তিনটা ট্রাইমেস্টার হয় চলি গই থাকে, তেতিয়া কি হব আপনার যেটো কমপ্লিট প্রেগনেন্সির জার্নিটো হয় আর ডেলিভারিটো যেটো হয় সেইটো মানে প্রপারলি হব। কি হয় বহুত আপস এন্ড ডাউনস আহে টেনশন লওয়ার কারণে, বা ওভার এক্সারসাইজ করে কিছু মানে কি করে বেশি ওয়াক করে দিয়ে লাগাতকে বেশি এক ঘন্টা আধা ঘন্টার জায়গা এক ঘন্টা করে দিয়ে, বাট ইট ইজ অলওয়েজ এডভাইসেবল যে বেশিতক বেশি আপনাদের যদি এক্সারসাইজও করেছে বা আপনাদের খোঁজও কাড়িছে ম্যাক্সিমাম 20 মিনিটস বা আধা ঘন্টা, তাতকে বেশি একেবারে খোঁজ নাকাড়ব, ফাস্ট খোঁজ নাকাড়ব, লাহে ধীরে খোঁজ কাড়ব, মানে এভরিথিং ইজ ভেরি স্লো অ্যান্ড স্টাডি ম্যানারত করব লাগে। কারণ প্রেগনেন্সি ইজ নট এ ডিজিজ, এইটো নাভাবিব যে প্রেগনেন্সি এটা বেমার হয়, এইটো এটা নর্মাল ডে টু ডে লাইফ লিড করব লাগে। আপনাদের যি করে আছে যেনেকে করে আছে তেনেকেই করব লাগে, নিজের হাউস হোল্ড ওয়ার্কসখানি হেভি বস্তু উঠাব নালাগে একদম, মানে আপনাদের ডে ওয়ানের পর এইটো মনত রাখব লাগে যিমান হেভি বস্তু হয় এইব উঠাব, বাকি আপনাদের নর্মাল হাউস হোল্ড ওয়ার্কস যি থাকে
বা আপনি যদি অফিস গৈ আছে, অফিসত যোৱা, সব নর্মাল কাম, ডে টু ডে লাইফ আপনালোকে যেনেকে লিড করে তেনেকে লিড কৰিব। বাস কেইটামান বস্তু এভয়েড কৰিব লাগে, সেইটো মই ফাৰ্দাৰ আপোনালোকক কৈ আছোঁ কি এভয়েড কৰিব লাগে। আদাৰ দেন দেট, এই প্ৰেগনেন্সিটো গোটেইটো মেনেজ কৰিবৰ কাৰণে ইউ হেভ টু মেনেজ ইট ইন আ ভেৰি স্মুথ এণ্ড নৰ্মেল ৱে, তেতিয়াহে আপোনালোকৰ প্ৰেগনেন্সিটো একদম স্মুথলি যাবগৈ। সো এতিয়া মই ক'ব বিচাৰিছোঁ যে আপোনালোকে কি কৰিব নালাগে যেতিয়া আপোনালোকে গম পায় যে আপুনি প্ৰেগনেণ্ট হৈছে, আপুনি কনচিভ কৰিছে, তেতিয়া ইমিডিয়েটলি আপোনালোকে কি কৰিব লাগে। সবতকে প্ৰথমতে হয়, যদি আপোনালোকে স্মোক বা এলকহল ড্ৰিংকটো লয়, তেতিয়াহ'লে একদম চে গুড বাই ফৰ কণ্টিনিউছলি আপোনালোকৰ যিটো জাৰ্ণি হয় টিল ছিক্স মান্থছ, বেবী যেতিয়া জন্ম হয় তাৰে পিছতো ছিক্স মান্থছলৈকে, বিকজ ছিক্স মান্থছ আপোনালোকে কমপ্লিটলি ব্ৰেষ্ট ফিডিঙত থাকিব লাগে। চ' টিল দেট টাইম ইউ কেন নট ড্ৰিংক, ইউ কেন নট স্মোক। সেইটোৱে কি হ'ব, বেবীৰ বাচ্চাৰ যিটো ডেভেলপমেণ্ট হ'ব সেইটো বহুত ডাঙৰ এফেক্ট কৰে। চ' সেইটো কাৰণে অলৱেজ ইটছ এ হাইলি ৰিকুৱেষ্ট যে চে ন' যেতিয়া আপোনালোকে গম পাইছে যে আপুনি কনচিভ কৰিছে। তাৰপিছত হৈছে ফুডত চুগাৰ, চল্ট আৰু ফেটি আইটেম একদম নেখাব। যিবোৰ লাইক ফেটিত মই ক'ব বিচাৰিছোঁ ৰেড মিট একদম এভইড কৰিব, ৰেড মিট নাখাব, বেছি ভজা পোৰা বস্তু নাখাব, ফাষ্ট ফুডৰ যদি আপোনালোকে আজিনা মটৰ দিয়া বস্তু সেইবোৰ একেবাৰে এভইড কৰিব। এণ্ড আপোনালোকে তাৰে লগতে পাপায়া এণ্ড পাইনএপল, এই দুটা বস্তু এভইড কৰিব, কণ্টিনিউছলি আপোনাৰ যিটো জাৰ্ণি হয় সেইটো স্মুথলি যাবগৈ। চুগাৰটো বিগ নো ডে ওৱানৰ পৰা, বিকজ আজিকালি কি হয় বডিটো ইমান হৰ্মনেল ইমবেলেঞ্চ এটা হৈ যায়, আপোনাকো এফেক্ট কৰিব পাৰে, লগতে আপোনাৰ বেবীকো চুগাৰৰ এফেক্ট হ'ব পাৰে। চ' সেইটো কাৰণে আগৰ পৰাই চুগাৰ কণ্টেণ্টটো একেবাৰে কমাই দিব, চল্ট কণ্টেণ্টটো কমাই দিব, চ' দেট চল্ট কণ্টেণ্টটোৱে আপোনাৰ প্ৰেছাৰটো, যিটো বডি ব্লাড প্ৰেছাৰ থাকে সেইটো নৰ্মেল কৰি ৰাখিব। তাৰপিছত আপোনালোকক ক'ব বিচাৰিছোঁ, চে ন' টু দ্য কফি। কফি আৰু এনি কেফিন জাতীয় বস্তু যিয়ে আপোনালোকে ইউজ কৰি আছে সেইটো একেবাৰে নাখাব। কফিটোৱে একেবাৰে সাংঘাতিক বেয়া হয়, ৰিয়েলি ইট এফেক্টছ ইয়ৰ বেবী। চ' সেইটো কাৰণে একেবাৰে চে ন' টু অল দ' ষ্টাফ। আৰু মানে যিমান যিমান পাৰে আপোনালোকে মানে এটা হেলদি প্ৰেগনেঞ্চি মেইনটেইন কৰিব চেষ্টা কৰিব। ইয়াতে মই কেইটামান টিপ দিব বিচাৰিছোঁ। সবতকৈ প্ৰথমৰ টিপটো হ'ল, আপোনালোকে যেতিয়া কনচিভ কৰে তেতিয়া সেই দিন ধৰি কিনে যদি আপোনালোকে প্ৰেক্টিচ কৰে অন ইয়ৰ লেফ্ট হেণ্ড ছাইড শুবলৈ, দেটছ দ্য বেষ্ট ৱে টু শ্লিপ। ডক্টৰে এডভাইচ কৰে থাৰ্ড ট্ৰাইমেষ্টাৰত লেফ্ট ছাইড কৰি শুবলৈ, বাট ষ্টিল আপোনালোকে যদি ফাৰ্ষ্ট ট্ৰাইমেষ্টাৰৰ পৰা এইটো হেবিট কৰে, ইটছ অলৱেজ গুড। নম্বৰ ছেকেণ্ড পইণ্টটো হ'ল, যেতিয়া ডে ওৱানৰ পৰা আপোনালোকে যেতিয়া শুব, শোৱাৰ সময়ত সদায় ভৰিখন এটা পিলৰ ওপৰত থ'ব। তেতিয়া কি হ'ব, আপোনাৰ ব্লাড প্ৰেছাৰটো যিটো হয় সেইটো একদম ডিউৰিং ইয়ৰ কমপ্লিট জাৰ্ণি অফ নাইন মান্থছ একদম নৰ্মেল থাকিব। আৰু লগতে আপোনাৰ ভৰি ফুলা যিটো হয় সেইটো একেবাৰে নহয়। ক'ৰবাত যদি আপোনালোকে বহিও আছে, ধৰক দুঘণ্টা তিনি ঘণ্টা বহিও আছে, তেতিয়াও আপোনালোকে এটা ভৰিখন একেবাৰে ষ্ট্ৰেট মেনাৰত ৰাখিব। চ' কি হয়, ভৰি ফুলাটো নহয় তেতিয়া, আৰু ব্লাড প্ৰেছাৰটো স্পেচিয়েলি একদম কণ্ট্ৰলত থাকে। তাৰে পিছত হ'ল, বেবীক ৱেইটটো যদি বঢ়াব খোজে তেতিয়াহ'লে আপোনালোকে পনীৰ আৰু চীজ এই দুটা বস্তু খাব পাৰে। বেবীৰ যদি আপোনালোকে দেখা পাইছে থাৰ্ড ট্ৰাইমেষ্টাৰত বেবীৰ ৱেইট গেইন হোৱা নাই, বাট এইটো থাৰ্ড ট্ৰাইমেষ্টাৰত খাব লাগে। চ' এইটো অনলি অন থাৰ্ড ট্ৰাইমেষ্টাৰে খাব। ইট ৰিয়েলি গন এ হেল্প অন বেবীৰ যেতিয়া বডি ৱেইট গেইন কৰাৰ কাৰণে। চ' আই হোপ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে। মোক ফেচবুক এণ্ড ইনষ্টাগ্ৰামত ফ'ল' কৰিব, এণ্ড এই ভিডিঅ'টো চাই কিনে লাইক কৰিব নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু যদি পাৰে আপোনাৰ ফ্ৰেণ্ডছ বা ফেমিলিত কোনোবাই নতুন বেবী কনচিভ কৰিছে বা প্ৰেগনেঞ্চি জাষ্ট জাৰ্ণিটো ষ্টাৰ্ট কৰিছে, তেতিয়াহ'লে ডু শ্বেয়াৰ উইথ দেম। আকৌ আহিম আনাদাৰ এটা ভিডিঅ' লৈ কিনে। টিল দেন ষ্টে চেফ, ষ্টে এট হোম, বাই বাই।